Hai guys, কি খবর? নমস্কার, মই দিব্যজ্যোতি আপোনালোকে চাই আছে কুইক আসামিস ইউটিউব চ্যানেল। বন্ধুসকল, আজি আপোনালোকৰ কাৰণে এটা আনবক্সিং ভিডিও লৈছো। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ এডাল ট্ৰাইপড আনবক্সিং কৰি দিম। এই ট্ৰাইপডাল অনলি 270 ৰুপিছত কোৱাণ্টিটি পল্টন বজাৰ পৰা লৈছো। যদি আপোনালোকে এডাল ফ্লিপকাৰ্ট বা এমাজনত চেক কৰে, ইয়াৰ প্ৰাইচ 300 পৰা আৰম্ভ কৰি 400ৰ ভিতৰত আছে। যদি আপোনালোকে এডাল বাই কৰিব বিচাৰে, তেতিয়াহ'লে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে বাই কৰিব পাৰে। সো বলক, এটা আমি আনবক্সিং কৰোঁ। ফ্ৰেণ্ডছ, এইটো হৈছে আমাৰ বক্সটো। ইয়াতে কিছুমান স্পেচিফিকেশ্যন দিয়া আছে, যদি আপোনালোকে এইবিলাক পঢ়ি চাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো পজ কৰি পিনে পঢ়ি চাব পাৰে। এতিয়া আমি সোনকালে ইয়াক আনবক্সিং কৰি দেখাই দিওঁ। ফ্ৰেণ্ডছ, এইটো মই অফলাইন মাৰ্কেটত কিনিছোঁ, সেইকাৰণে ইয়াত আৰু এক্সট্ৰাকৈ পেকেট দিয়া নাই। চ' ফ্ৰেণ্ডছ, এইটো হৈছে আমাৰ মোবাইল মাউণ্টটো। মোবাইল মাউণ্টৰ কোৱালিটি ঠিকে আছে, ইমান এটা বেয়াও নহয়। কিন্তু ফ্ৰেণ্ডছ, এইটো যে বেছিদিন চলিব মই ইমান আশা নকৰোঁ, তথাপিও ফ্ৰেণ্ডছ কোৱালিটি ঠিকে আছে। এইডাল হৈছে আমাৰ ট্ৰাইপডডাল, এলুমিনিয়ামৰ হয় আৰু বাকীখিনি প্লাষ্টিকৰ আছে, তথাপি কিন্তু বহুত ধুনীয়া। আৰু এইটো হৈছে আমাৰ ওপৰ অংশটো দেখিব পাৰিছে ফ্ৰেণ্ডছসকল, ইয়াৰ কোৱালিটি বহুত ধুনীয়া দিছে, প্লাষ্টিকৰ হয় যদিও। এতিয়া মই আপোনালোকক ধুনীয়াকৈ ইয়াতে যিবিলাক লক আছে, এইকেইটা লক যদি আপোনালোকে খুলি দিয়ে, তেতিয়াহ'লে ইয়াৰ হাইট কম বেছি কৰিব পাৰিব। মই ধুনীয়াকৈ এতিয়া আপোনালোকৰ আগত লকটো খুলি দেখাই দিওঁ। এতিয়া ফ্ৰেণ্ডছ, আপোনালোকে দেখিব পাৰিছে এনেকৈ ঘূৰাব পাৰিব, যিকোনো চাইডে ঘূৰাব পাৰিব, দেখিছে, ওপৰলৈ আপ ডাউন কৰিব পাৰি এনেকৈ। আৰু ওপৰত যিটো এটা লক দেখিব পাৰিছে, এইটো এই লকটোৰ সহায়ত আপোনালোকে মোবাইলটো এনেকৈ আপ ডাউন কৰিব পাৰিব। আৰু তলত যিটো লক আছে, সেইটো লকৰ সহায়ত আপোনালোকে মোবাইল মাউণ্টটো টাইট কৰিব পাৰিব। আৰু তলত দেখিব পাৰিছে এটা ধুনীয়াকৈ লক দিয়া আছে, এইটো মই দেখাইছোঁ। এই লকটোৰ সহায়ত আপোনালোকে ওখ চাপৰ কৰিব পাৰিব। দেখিব পাৰিছে আপোনালোকৰ নিজৰ হাইট অনুসৰি আপোনালোকে ওখ চাপৰ কৰি ল'ব, তাৰপিছত টাইট কৰি দিব। এইটো হৈছে মোবাইল মাউণ্টটো, দেখিব পাৰিছে আপোনালোকে। এই মোবাইল মাউণ্টটো আপোনালোকে তলত যিটো নেকি লক আছে, লকটোৰ সহায়ত আপোনালোকে ধুনীয়াকৈ লগাই ল'ব। মই লগাই ল'লোঁ। লগাই লোৱাৰ পিছত ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ ৰিলছ ভিডিঅ'ৰ কাৰণে ডাউন কৰিব পাৰিব, আৰু ইউটিউবৰ কাৰণে আপোনালোকে আকৌ ওপৰলৈ উঠাই ল'ব পাৰিব। ফ্ৰেণ্ডছ, মোৰ লগত এক্সট্ৰা মোবাইল নাই, চ' দেখাব নোৱাৰিলোঁ। ফ্ৰেণ্ডছ, ইয়াৰ যিটো নেকি ট্ৰাইপডডাল, এই ট্ৰাইপডডাল মিনিমাম হাইট হৈছে আপোনাৰ 13.8 ইঞ্চ, দেখিব পাৰিছে। আৰু ফ্ৰেণ্ডছ, মেক্সিমাম হাইট হৈছে আপোনাৰ 41.3 ইঞ্চ। চাওক ফ্ৰেণ্ডছ, কোৱালিটি বহুত ধুনীয়া দিছে। কিন্তু ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব, আৰু যদি তেওঁ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব। বন্ধুসকল, আজিলৈ ইমানে, ধন্যবাদ।